হাই গাইজ, এয়া আহি পালোঁ মানস অভয়াৰণ্য বৰপেটাত থকা। চাহ তামোল চব গোটেইখিনি খাই লৈছোঁ, অকণমান তামোলো খাই লৈছোঁ। চাহ খোৱাৰ লগে লগে মুখখন অকণমান মিঠা হৈ গৈছে। আৰু এখন হৈছে মেইন গেট প্ৰজেক্ট টাইগাৰ মানস নেশ্যনেল পাৰ্ক, ইয়াৰ সন্মুখতে। এতিয়া ইয়াতে গাড়ীখন থৈছোঁ, আমাৰ নিজৰ গাড়ীখন থৈছোঁ, আৰু থৈ ইয়াৰ পৰা ছাফাৰী জীপ এখন লৈ যাম আৰু গোটেইখিনি চাম। এনেতো এণ্ট্ৰেঞ্চ বহুত আছে, এইটো এটা এণ্ট্ৰেঞ্চ হয়। আৰু ইয়াতে অকণমান আগত এটা এক নম্বৰ গেট এটা পাৰ হৈ আহিলোঁ, এইটো দুই নম্বৰ গেট, এইটোৱেই মেইন গেট। ইয়াৰ পৰা ভিতৰত সোমাব লাগিব হয়তো। এয়া মানস নেশ্যনেল পাৰ্ক। এয়া এটা পাৰ্টি ওলাই গৈছে, এইটো পাৰ্টি ওলাই গৈছে। এতিয়া এনেকুৱা এখন জিপচি লৈ আমিও ওলাই যাম। এখন কাষতে মোৰ গাড়ীখন ইয়াতে পাৰ্ক কৰিলোঁ। ইয়াতে আৰু কেইখনমান গাড়ী আছে, পাৰ্ক কৰি থৈছে। আৰু ইয়াৰ পৰা নেশ্যনেল পাৰ্কৰ নিজা জিপচি লৈ ভিতৰত সোমাব লাগিব ইয়াতে। এতিয়া কিমান সময় লয়, ভিতৰত কি কি দেখা পাওঁ নাজানো, দেখা যাওক, নহয় জানো। এইখন আমাৰ জিপচিখন আহি গৈছে। আচলতে ইয়াতে এই যিটো দুই নম্বৰ গেট আছে, ইয়াতে অনলাইন বুকিং যে কৰিছিলোঁ, এইটো সৰু ৰুম এটা আছে। ইয়াতে স্কেন কৰি কনফাৰ্মেশ্যনটো লোৱা হয়, আৰু ইয়াতে হয়তো কাগজৰ বা তেনেকুৱা কিবা হয়তো টিকেট দিব, দেখুৱাম বাৰু। তে গাড়ীখন হৈছে এইখন, আৰু চলাব আমাৰ মাষ্টাৰ পাইলট এজন। কি নাম তোমাৰ? চানু মগৰ। হা? চানু মগৰ। চানু? তে চানুৱে আমাক লৈ যাব, আৰু চানুৱে গাড়ীখন লৈ আহিছে এইখন জিপচিখন ছাফাৰী। গতিকে খুবেই ভাল লাগিব যেন পাইছোঁ। আগৰ পিছেও আহিছোঁ যদিও পিকনিক খাবলৈ আহিছোঁ, গতিকে পিকনিক খাব আহি ভিতৰত বৰ বিশেষ সময় নাই তেনেকৈ। আজি হয়তো খুবেই ভাল লাগিব। আৰু মোৰ লগতে এয়া মোৰ বেটা, এয়া আৰু বেটাক বহুৱাই দিওঁ ওপৰত যোৱা বহা। এয়া মোৰ মিছেছ আৰু মোৰ ভনীজোৱাও আহিছে। গতিকে ভাল লাগিব যেনে পাইছোঁ মোৰ। এইখন ইয়াতে সৰু সৰু দুই এখন দোকান আছে। দোকান দিয়াৰ উদ্দেশ্যটো এইটোৱেই যে ইয়াতে খোৱা বস্তু হয়তো ভিতৰত নিব নিদিয়ে, গতিকে যি যি ইচ্ছা ইয়াতে খাই লৈ বহু সময় ভিতৰত, এবাৰ জংঘলৰ ভিতৰত সোমোৱাৰ পিছত তাত আকৌ খাবলৈ পোৱা নাযাব। গতিকে ইয়াতে পেটটো ভৰাই লোৱা যাওক। অকণমান কষ্ট হৈছে, মই ইয়াক কোলাত লৈ আছোঁ। এতিয়া কোলাৰ পৰা নেনামে, এইখন গাড়ীত নুঠেও। যোৱা যোৱা উঠাগে। ইয়াতে আৰম্ভ কৰিলোঁ ছাফাৰীত। এয়া হৈছে যিটো এণ্ট্ৰেঞ্চ গেট, বাৰে বাৰে মই দেখুৱাই আছোঁ ভিতৰত। আচলতে খুবেই ভাল লাগিব, ন' প্লাষ্টিক জ'ন। গতিকে ভিতৰত পৰিৱেশটো যাতে ঠিকে থাকে, সেইকাৰণে প্লাষ্টিক ব্যৱহাৰ কৰাটো অনুচিত বুলি ইয়াতে একো দিয়া নাই নিয়াৰ কাৰণে। আৰু ইয়াত ন' এলকহল জ'ন এন লিখা আছে। এই খুবেই ভাল লাগিব। আছে, লৈছোঁ মাছ। এতিয়া গেট বাইদেউ অকণমান চেক কৰিছে যদি প্লাষ্টিক চাষ্টিক কিবা তেনেকুৱা কিবা নিয়া গৈছে ভিতৰত। আৰু গেটখনৰ ইয়াৰ লেফ্ট ছাইডে অকণমান এফালে খালি জেগা, ৰাস্তা এটা আছে, এইফালে গৈ পিকনিক স্পট এটা পোৱা যায়, তাতো খাব পাৰি পিকনিক। কিন্তু এই মেইন গেটখনৰ ভিতৰতে যদি যাব লাগে তেনেহ'লে কিন্তু হেৰি লাগিবই, টিকট লাগিবই। বাইদেউ ভালকৈ চাই আছে, একেবাৰে পুৰা পৰীক্ষা নিৰীক্ষা কৰি তন্ন তন্নকৈ। ঠিকে আছে বাইদেউ, অ'কে বাইদেউ, ধন্যবাদ। এতিয়া আৰম্ভ কৰোঁ। এয়া সোমালোঁ, এইখিনি এয়া অৱশ্যে আমাৰ লোকেল মুৰ্গীৰ পোৱালি। এইবোৰ মুৰ্গী এতিয়া বাৰু দেখা পাবলগীয়া হোৱা নাই। এতিয়া ভিতৰলৈ গৈ থাকিম। ৰাস্তা কেঁচা আৰু চাৰিওফালে গছ বনৰ প্ৰাকৃতিক পৰিৱেশ খুবেই ভাল। যদি পৰিয়াললৈ অহা যায় মোৰ বোধেৰে সুন্দৰ। কিন্তু সাধাৰণতে আমি, মই এইটো ভাবোঁ অৱশ্যে যে আমাৰ অসমীয়া মানুহখিনিয়ে কেইজন বা কেইটামান পৰিয়ালৰ বাহিৰে বাকী বেছিভাগেই তাৰমানে ফুৰা চকাৰ প্ৰতি বৰ ইণ্টাৰেষ্ট নাই যেন পাওঁ মই, তেনেকুৱা লাগে। মই আহোঁতো মই বহুকেইটা পৰিয়ালক লগ ধৰিছিলোঁ, ব'লক মানস চাই আহোঁ, ভিতৰত সোমাম, ভাল লাগিব দিনটোৰ কাৰণে। নাই, চব নিজৰ নিজৰ কামতে ব্যস্ত, গতিকে ভাল লাগে মাজে মাজে অকণমান প্ৰাকৃতিক পৰিৱেশত আহি। এনেইতো ৰাতিপুৱাৰ পৰা ৰাতিলৈ সকলোখিনিয়ে, সকলো মানুহবিলাকে ব্যস্ত। এয়া অলপ জংঘলত শুকান যিমানবিলাক খৰি খেৰ আছে, ঘাঁহজাতীয় গছ দিনজাতীয় তেনেকুৱাবিলাক জুই লগাই দিয়া গৈছে যাতে বৰষুণ পৰাৰ লগে লগে ইয়াত নতুন কুমলীয়া ঘাঁহ ওলায়। আৰু যিমানবোৰ বনৰীয়া
জীৱ জন্তু আছে তেওঁলোকে তেওঁলোকেহে আহে, সিহঁতে যাতে কোমলীয়া ঘাঁহ খাবলৈ ওলাই আহে আৰু সুন্দৰকৈ নিজৰ জীৱন যাপন কৰিব পাৰে। যে আগত এখন জীপ আছে, এইখন বাৰু জিপচি চাফাৰী নহয়, কিন্তু এইখন এয়া মই দেখুৱাইছোঁ মোৰ শনি যোৱা একদম মাছ চাছ মাৰি লৈছে, মোকো কৈছে মাছ মাৰিবৰ কাৰণে অলপ পিছত গৈ মাছ মাৰি ল'ম, কাৰণ ভিতৰত বিৰাট ধূলিৰ পৰিৱেশ। এতিয়া ৰ'দ, এইটো 2024 চনৰ 24 ফেব্ৰুৱাৰী, গতিকে ভিডিঅ'টো যিহেতু থাকিবই আজীৱন, সেইকাৰণে তাৰিখ বাৰ চব কৈ দিয়া গৈছে, সময় এইটোৱেই আচলতে, এইখিনি সময়তে অহা যায়। জানুৱাৰী চানু আৰু মোৰ ভনীজনে কথা পাতি আছে ক'ত যাম। এতিয়া আমি মথনগুৰি যাম, মেইন গেটটোৰ পৰা আমি চিধাই মথনগুৰিলৈ গৈ আছোঁ। এতিয়া তাতে হয়তো কিবা চাইট চিং হয়তো চাবলগীয়া কিবা জেগা আছে, গতিকে এনেকৈ আচলতে মানস যিখন অভয়াৰণ্য বহুত জেগা কভাৰ কৰি আছে, এদিনত গোটেই অভয়াৰণ্যখন চোৱাটো অসম্ভৱ, সময় নহয়গৈ। আৰু সোনকালে যিহেতু অকণমান ঠাণ্ডাৰ দিন, সোনকালে আন্ধাৰো হৈ যায়, গতিকে মাজে সময় এনেকৈ আহি পাৰ্টিকুলাৰ প্লেচ কেইটামান চাই, জ'ন আছে বোলে ইয়াত কিবা পাৰ্টিকুলাৰ নিজা নিৰ্দিষ্ট জ'ন আছে, সেই জ'নবিলাকত ঘূৰি পশু পক্ষীবিলাক চাব পৰা যায়। যেনেকৈ এটা ভালুকৰ জ'ন আছে, ত' তাত অকল ভালুক দেখা পোৱা যায়, তেনেকৈ হয়তো বাঘৰ জ'ন আছে বা হাতীৰ জ'ন আছে। এতিয়া ভনীজোৱাই জানে ক'ত মোক কেনেকৈ লৈ যায় আমাক। আচ্ছা, মই এই ভনীজোৱাই মনোজক সোধোঁ, মনোজ ইয়াত আহিব লাগিলে কেনেকুৱা অনলাইন টিকেটৰ ব্যৱস্থা আছে নেকি, কেনেকৈ কৰিব লাগে? আছে, ধৰা এজন মানুহে আহিব ইচ্ছা কৰিছে, আজিকালি টিকেটটো অনলাইন ল'ব লাগে, এণ্ট্ৰি ফিজটো অনলাইন ল'ব লাগে। কি ৱেবছাইট বা তেনেকুৱা? মোৰ ইমান ভালকৈ মনত নাই, কিন্তু গুগলত চাৰ্চ কৰিলে মানস NTPR নেশ্যনেল পাৰ্ক এনেকুৱা কি এটা ৱেবছাইট আছে। মানস NTPR গুগলত চাৰ্চ কৰিলে ইয়াৰ নিৰ্দিষ্ট ৱেবছাইটটো হয়তো আহি যাব, তাতে গৈ অনলাইন বুকিং কৰিব পৰা যাব। আচ্ছা, অনলাইন বুকিং কৰাৰ পিছত চাৰ্জবোৰ কেনেকৈ লয়? চাৰ্জবোৰ পাৰ হেড, ফৰেনাৰৰ কথাটো নাজানো, লোকেলৰ কথাটো জানো, যে পাৰ হেড এডাল্ট 300, এডাল্টৰ 300 আৰু বাচ্চাটো নাই চাগে, নাই ন, আমাৰ ইয়াৰো লোৱা নাই, মোৰ ল'ৰাটোৰ লোৱা নাই। বাকী কেমেৰা চেমেৰা আৰু কেনেকুৱা কি আছে, কিবা ফ্ৰিজ মুভি কেমেৰা বেলেগ, ষ্টিল কেমেৰাটো 100 ৰুপিজ, ষ্টিল কেমেৰা 100 ৰুপিজ, জীপ এণ্ট্ৰি টোল টেক্স 400 ৰুপিজ, আচ্ছা, মানস ৱেলফেয়াৰ চ'চাইটি 100 ৰুপিজ। আচ্ছা বাৰু, যি এই যে অনলাইন তুমি টিকেটটো বুকিং কৰিলা, আনি ইয়াত কিবা কাউণ্টাৰত তুমি আকৌ এইটো দেখাব লগা হৈছে নেকি? চিনেমা হলৰ নিচিনা কিউআৰ কোডটো স্কেন কৰিলে। আচ্ছা আচ্ছা আচ্ছা, বেলেগ কি আকৌ একো কাগজৰ টিকেট চিকেট একো দিয়া নাই? কাগজ টিকেট নহ'লেও হয়। আচ্ছা ঠিক আছে, অ'কে। এতিয়ালৈকে প্ৰায় আধা ঘণ্টামান হ'ল, একো কিন্তু বনৰীয়া জীৱ জন্তু দেখা নাই, তথাপি মনত ভয় লাগি আছে। ৱাটাৰ বাফেলো এটা দেখিলোঁ, ৱাটাৰ বাফেলো মানে পানীত থাকে, আচ্ছা, অ' বহুত দূৰত দেখিছোঁ এটা, এতিয়া ওচৰত দেখা পালে সেইটো বোলে বিৰাট ডাঙৰ বাৰু, সেই বহুত দূৰৰ কাৰণে মই আচলতে দেখুওৱা নাই সেইটো, কিন্তু এতিয়া মোৰ যিটো ল'ৰা মই দেখুৱাইছোঁ বহি আছে ইয়াতে, আৰু এয়া পিছে পিছে এখন আহি আছে, আন এখন জিপচি। এতিয়া মোৰ ল'ৰাটোৰ বিশেষ হেৰি হৈছে কি, যে ডাইনছৰ চাব সি, আৰু ডাইনছৰ চোৱা চাব বুলি যে কৈছে, তেতিয়াই মোৰ মনলৈ আহিছে জুৰাছিক পাৰ্কৰ সেই চিনেমাখনলৈ, একদম ঠিক এনেকুৱা এটা লুংলুঙীয়া বাটেৰে গাড়ীখন, আৰু যিমানবিলাক মানুহে চাইছে সেইখন চিনেমা মনত পৰিব লাগে, লুংলুঙীয়া বাট আৰু তাৰ মাজেৰে গাড়ী গৈ আছে আৰু ঘপককৈ ওলাই আহিব ডাইনছৰ। ইয়াত বাৰু ডাইনছৰ নাই, কিন্তু বেলেগ কিবা জীৱ জন্তু হয়তো ওলাব পাৰে, ওচৰত নাহে সাধাৰণ। আচলতে বনৰীয়া জীৱ জন্তুক একো যদি ক্ষতি কৰা নাযায়, সিহঁতক ক্ষতি নকৰে, নহয় জানো মনোজ কি কোৱা? গতিকে ওচৰে পাঁজৰে থাকিলেও অকণমান চাই সিহঁতৰ পৰা কাষৰ পৰা গুচি যাব পাৰি। এতিয়া সদ্যহতে এয়া আহি আছোঁ, আমাৰ পিছে পিছে এইখনটো আহি আছে, জিপচিখন অহাই অকণমান ভাল লাগিছে, মনত সাহসো আহিছে, আৰু সঁচাই বহুত বহুত ভয় লাগে। লগত এস্কৰ্ট আনিব পাৰি, কিন্তু আমি অনা নাই,
এস্কোর্ট মানে যার লগত হয়তো ফায়ার করব পড়া হয়তো কিনা রাইফল সাইফল থাকিব পারে, যদিহে ভগবানে নকক এনেকা কিবা সিচুয়েশন যদি পরিবেশ যদি হয়ে যায় তেনহলে ব্ল্যাঙ্ক ফায়ার করা করে প্যাসেঞ্জার যখন আছে সুরক্ষা দেওয়ার ব্যবস্থা করে। গতি অলপ আগতে কোসুয়ে মই অনলাইন গোটেখিনি করিব পড়াই যাব, গোটেখিনি চাই লই বুঝি সুন্দরকে সময়লে আহিলে হল। ইয়াত দুটা শিফট আছে, এটা মর্নিং শিফট এটা ইভিনিং শিফট, গতি যার যে সুবিধা হয় তেনেকৈ চাবলে আহে। ঠিক আছে, প্রায় এক ডেৰ ঘণ্টামান ঘুরিলো, অলপ ফুরিলো, কতো একো বর বিশেষ দেখা নাই, খালি কেটামান জীব জন্তু দেখিছো, যে এটা টুপি থকা বান্দর এটা দেখা পালো, তারপর এটা দুটা কালার থকা একটা স্কোয়ারেল কেরকেটুয়া আর একটা ডাঙর নেউল, কিন্তু মোবাইলত তো জানাই আর সেটা আপনার দেখাব লাগিলে একেবারে একেবারে সরু সরু হয়ে যাব, গতি বড় দেখাব নয়। আর কথাটা হয়েছে কি কোনো জীব জন্তু ইয়াতো আর পোজ দি না থাকে নয় জানো, ক্যামেরা বা মোবাইল উলিয়ার লগে একেবারে দৌড়। গতি চাম বারো পিছলে যদি কিনা ডাঙর কিনা জীব জন্তু দেখা পাও মানে দেখাম। আর মানে দেখাবলে ওলাইছো এই একটা হেরিটেজ সাইট মূর পিছফালে আছে, ইয়াতে তলরপর অল্প উঠি আইলো, উঠি আই এই একটা সরু একটা মিউজিয়াম বলেও কৈছে, আর ইয়াতে অকমান চাহ কফি বা অকমান ট্রিট একটা লব পারি, কিন্তু সদ্যহতে এই বন্ধ কারণে একু খাবলে পড়া নাই, গোটেই শুকাই গেছে, অন্ধ অন্ধ শুকাই গেছে, লগতনা পানিকে খাই আছো। ভিতর যদি উপর সরু মিউজিয়াম এটাও আছে, তাতো কিনা কিবি আছে চাম বারো, মিউজিয়াম যদি কিনা স্পেশাল দেখাবল আছে মানে দেখাম। তো বলক উপরপা আহগে, এইটো হৈছে হেরিটেজ সাইট, আর অকনমান ভিতরলে সোমাই যাও। এনে বাকি রুমবিলাকতো বাৰু বন্ধ, এইটো রিসেপশন কাউন্টার কোনো নাই সদ্যহতে, আর এফালে টয়লেট অকমান রিফ্রেশ হব পারি ইয়াতে। আর ইয়ারপরা মানে দেখাইছো এইটো হৈছে বেকি রিভার, বেকি নদী এইটাই, আর ইয়ার উপর সরু মিউজিয়ামটো পটককে মানে দেখো একদম কম সময়ের ভিতর। এইটো হৈছে হেরিটেজ সাইট, ইয়াতে কিছু কিছু ইয়াত ম্যাপ আর বিভিন্ন ধরনের পিকচার আছে। এইটো হৈছে হাতির হাড্ডি, বহুত শকত, বহুত ডাঙর, মোর হাতখনের তুলনাত মই ইয়াক ধরব নোৱাৰো ইমান ডাঙর ভরির। তারপিছতে এইটো হল যেহেতু মিউজিয়াম বলে কৈছোঁ মই, এইটো কাঠৰ এটা গড় বনাই থোৱা আছে, বহুত ডাঙর, বহুত ডাঙর ইয়াত গড়টো, মই তুলনা দিওঁ, এইটো মোর লড়াটো হেয়া মেসেজ আর এইটো এইটো হৈছে গড়টো। তারপিছত ইয়াত এইটো এটা ডেমো এটা দিয়া আছে বাঘর, তারপিছতে এইবিলাক নেক্সট চাবলগিয়াটো হৈছে এইখিনি, ইয়াতে স্কাল আছে, লাওফলা লাওফলা, এইটো হৈছে ওয়াইল্ড বাফেলো বনরিয়া মহ, এইটো হৈছে হরিণা, এইটো হৈছে পিগমি হগ বনরিয়া গাহৰি, এইটো এটা হরিণা পুহুরে হয়, এইটো এইটো হৈছে ইয়েস এইটো চাবলগিয়া বস্তু, এইটো হৈছে গড়ৰ লাওফলা, রাইনোসরাস বুলি দিয়া আছে গড়, আর তার উপর এইটো হাতির লাফলাটো, তারপিছতে ইন্ডিয়ান বাইসন, এইটো মোহর নিচিনাই জন্তু এটা, আর এইটো এটা হয়ে না, গতি এইখিনিয়ে মই কিন্তু দেখা পোৱা নাছিলো গড়র আর হাতির লাফলা, মই আগতে দেখা পোৱা নাছিলো, গতি আজি প্রথম মোর জীবনের এইটো এক্সপিরিয়েন্স অভিজ্ঞতা, যদি কেতিয়াবা এই হেরিটেজ সাইটত সোমাব পাৰে। আর উপরপরা যত মই আছো এতিয়া সদ্যহতে তলত বহার কারণে সুবিধা, যে হেরিটেজ সাইট মানে দেখাইছিল, ইয়াতে এই রেস্ট রুম বড়িয়াকে আরাম করে, আর এই হচ্ছে বেকি রিভার, এই মানে একটা বস্তু দেখাও ইয়ারপর মানে এই রেস্ট রুমটার ভিতর সোমাই আছো, ইয়ারপরাই মানে দেখাও বারো, এই হচ্ছে রাস্তা, সরু রাস্তা, যে এইটো রাস্তা গৈছে কাষেৰে, তাৰমানে হেরিটেজ সাইটটোৰ কাষেৰে এইটো রাস্তা গৈছে, এইটো একদম ভূটান বর্ডাৰলৈ গৈছে, তালে গাড়ীও নিব পাৰি বা খোজকাঢ়িও যাব পাৰি, মই দেখুৱাম ভূটান বর্ডাৰটো আপোনালোকক, ঠিক আছে।
এই হেৰিটেজ চাইট যিটো আছে, ইয়াতে যিটো বাঘ আছে, মই অলপ আগতে দেখুৱালোঁ, এইটো এটা মই বঢ়িয়া কথা এটা পালোঁ কি ইয়াত লিখা আছে যে এই যিটো বাঘ হয়, এই বাঘটো অৰিজিনেল, অৰিজিনেল মানে জিন্দা নহয়, মৰাই। এই বাঘটোৱে ইয়াত লিখা আছে দ্য টাইগাৰ ৱাজ ৰেছপনচিবল ফৰ দ্য কিলিং অফ 11 হিউমেনছ এট মাণ্ডাকাটা ইন 1986 1986 চনত এই বাঘটোৱে 11 মানুহক মাৰিছিলে। আৰু এই বাঘটোক যেতিয়া ইয়াক যেতিয়া হত্যা কৰা গৈছিলে, মানুহ খোৱাৰ পিছত, নৰখাদক হৈ যোৱাৰ পিছত, ভিতৰৰ পৰা গোটেই মাংসবিলাক এৰুৱাই অকল ইয়াৰ যিটো ছাল আছে, ছালটো ৰাখি ইয়াক এনেকৈ অৰিজিনেলি ইয়াক প্ৰিজাৰ্ভ কৰা গৈছে ফৰ এডুকেশ্যন পাৰ্পাজ। গতিকে কোনো নেদেখাতে মই ইয়াক অকণমান টাচ কৰি লওঁ, গোটেই ছালখিনি আৰু অৰিজিনেল। এইটোৱেই, ইমান ডাঙৰ বাঘ এটা পাব লাগিলে আৰু বেলেগ একো নালাগে। তে বলক আগবাঢ়ো। এতিয়া ৰাস্তা ভূটান বৰ্ডাৰলৈ অহা, আৰু এই কেঁচা ৰাস্তাটোৱে, এইখন হৈছে গেট, এফালে দিয়ে ভূটানত প্ৰৱেশ কৰিব পাৰি। যদিহে এণ্ট্ৰেঞ্চত, এণ্ট্ৰেঞ্চ মানে মেইন যিটো এণ্ট্ৰেঞ্চ, অভয়াৰণ্যৰ যিটো এণ্ট্ৰেঞ্চ, তাতে যদি পাছ লোৱা গ'লহেঁতেন, তেনেহ'লে গাড়ী লৈ একেবাৰে ভিতৰৰ কিছু দূৰলৈ হয়তো সোমাব দিলেহেঁতেন, কিন্তু আমি কোনো পাছ তেনেকুৱা লোৱা নাই। আৰু ভূটান বৰ্ডাৰৰ আশে পাশে এই যিটো বৰ্ডাৰ, এইটো সীমাৰ পষ্টটো, আৰু এইটোৱে হৈছে বেকি নদী। কিছুমানে মানস নদী বুলিও কয়, কিন্তু অৰিজিনেল মানস নদীটো ইয়াৰ পৰা এই বহুত দূৰত আছে। আৰু এইটো হৈছে নদী, এইখন অভয়াৰণ্যখন, আৰু এইফালে এইফালে গোটেই ভূটান। এইটো হৈছে কেপ লেংগুৰ, অলপমান বেক আৰু জানো মই, আমাৰ বাছ বাছ হৈ গৈছে, মই অকণমান জুম কৰি দিওঁ। এইটো কেপ লেংগুৰ, কেপ লেংগুৰ মানে মূৰত কিবা টুপি বা কেপ পিন্ধি থকা যেন পায়, নেজডাল বহু দীঘল। আমাৰ সচৰাচৰ যিটো গাঁৱত পোৱা যায় সেইটো নহয়, এতিয়া আমাৰ বান্দৰ যিটো সচৰাচৰ আমাৰ গাঁৱে ভূঞে পোৱা যায়, সেইটোৱেতো একেবাৰে মানুহ দেখিলে খেদা মাৰি হাতত যি আছে থপিয়াই, যেনেকৈ আমাৰ গুৱাহাটী চিৰিয়াখানত আছে। কিন্তু ইয়াত থকা যিবোৰ বান্দৰ আছে, অকল মই এইটো কথাই কোৱা নাই, সিহঁতে মানুহক অনিষ্ট নকৰে। অনিষ্ট নকৰে মানে কি, খাবলৈ খাদ্য এভেইলেবল পায় কাৰণে সিহঁতে মানুহক বৰ অত্যাচাৰ নকৰে, গতিকে আৰামছে সুন্দৰকৈ চাই থাকিব পাৰি। এইটোৱে, তে আগবাঢ়ি গৈ থাকোঁ নেকি জানো নে কি, পৰুৱা খাব লাগিছে। এনেই মোবাইলত চোৱাতকৈ লাইভ চোৱাৰ যিটো মজা সেইটো অলপ বেলেগ, সেইকাৰণে মই আহিবই দিওঁ সকলো মানুহকে, যি নেকি ভিডিঅ'টো চাই আছে তেওঁলোকে প্লেন কৰক, আহক, এটা খুবেই ভাল লাগিব।